নিশ্চয়কৈ চাওক আজিৰে পৰা তিনিদিনীয়া কাৰ্যসূচীৰে ভাল কামৰ আদেশ আৰু বেয়া কামক নিষেধ এই মন্ত্ৰলৈ ইছলামিক ধৰ্ম ইছলাম ধৰ্মাৱলম্বী ৰাইজে যোৰহাটৰ কাকজানত কাকজানত ইজ্টেমা আয়োজন কৰিছে যি ইস্তেমাৰ লক্ষ্য আৰু উদ্দেশ্য হ'ল শান্তি প্ৰতিষ্ঠা বিশ্ব শান্তি এনেধৰণৰ বহু লক্ষ্য উদ্দেশ্য লৈ ইতিমধ্যে আজিৰে পৰা আৰম্ভ হৈছে তিনিদিনীয়াকৈ আৰু এই বিভিন্ন প্ৰান্তৰ উজনি অসমৰ ছখনকৈ জিলা লগতে অৰুণাচল নাগালেণ্ড এই দুখন ৰাজ্যৰ পৰাও বিভিন্নজন আহিছে আহি এই যি বৃহৎ অনুষ্ঠান যি মহৎ অনুষ্ঠান এই অনুষ্ঠানতে সকলোৱে অংশগ্ৰহণ কৰিছে যদিও কিছু বতৰ প্ৰতিকূল এই প্ৰতিকূল বতৰকো নেওচি সকলো স্থানৰ পৰাই কিন্তু সকলো আহিছে আহি যিহেতু আৰু ইতিমধ্যে পুৱাৰে পৰাই তেওঁলোকৰ যিসমূহ কাৰ্যসূচী ধৰ্মীয় আলোচনা সেই আলোচনা আৰম্ভ হৈছে আৰু যিহেতু ইয়াতে ছগৰাকী বিশেষ ধৰ্মগুৰু আহিব তেওঁলোক আহিব পশ্চিমবংগৰ পৰা আহিব মহাৰাষ্ট্ৰৰ পৰা আহিব আহিব উত্তৰ প্ৰদেশৰ পৰা আহিব ইতিমধ্যে ছগৰাকী বিশেষ ধৰ্মগুৰু আহিব আৰু তেখেতসকলে সকলোকে যাতে কোনো উচ্চ ভেদ তেওঁ নাৰাখি সকলোৰে মাজত এই যে আচলতে আধ্যাত্মিক শক্তিৰে কেনেধৰণে নিজক প্ৰতিষ্ঠা কৰিব পাৰি সমৃদ্ধিশালী কৰিব পাৰি এই গোটেই কথাবিলাক ইয়াতেই তেওঁলোকে মন্ত্ৰ দিব মই বিভিন্নজন আছে উদ্যোক্তা বিশেষকৈ আছে মই অকণমান যদি আহে আছে মই অকণমান আগলৈ আহিলে সুবিধা হ'ব প্ৰথমতে শুভেচ্ছা জনাইছোঁ যিহেতু আজিৰে পৰা আৰম্ভ হৈছে বিভিন্ন প্ৰান্তৰ পৰা অতিথি আহিছে কেনেকুৱা কিমান কি কি কাৰ্যসূচী থাকিব বা এই তিনিওটা দিন যিহেতু ধৰ্মালোচনী সভা হ'ব গোটেই কথাখিনি ধন্যবাদ ত' আমি আল্লা তাবাৰতালাৰ ওচৰত আমি সুক্ৰিয়া আদায় কৰিছোঁ যে আল্লা তাবাৰকালাই আমাক আমাৰ যিটো মানে বতৰ যিটো প্ৰতিকূল বতৰত তথাপিও নেওচি কৰি পেলাই গোটেই আমাৰ ধৰ্মপ্ৰাণ ব্যক্তিসকল আহি পেলাই একগোটেই আহি পেলাই হৈছেহি আজিৰ পৰা আমাৰ ৰাতিপুৱা ছটা বজাৰ পৰা আমাৰ কাৰ্যসূচী আমাৰ আৰম্ভ হৈ গৈছে যে আমাৰ ইয়াত সাতখন জিলা আৰু দুখন ৰাজ্য মিলি পেলাই আমাৰ গোটেই আমাৰ ধৰ্মপ্ৰান ব্যক্তিসকল ইয়াত একত্ৰিত হ'ব আমাৰ মূল উদ্দেশ্য এটাই হ'ল যে আমি ভাল কামৰ আমি আদেশ কৰিম আৰু বেয়া কাম আমি কেনেকৈ নিষিদ্ধ কৰিব পাৰোঁ তাৰ কাৰণে যোৱাকালি আমাৰ আহি পেলাই আমাৰ বুজুৰ্গসকল আমাৰ যিসকল জ্যেষ্ঠ আছে দিল্লীৰ পৰা আহি পেলাই আমাৰ ইয়াত উপস্থিত হৈ গ'লে ৰাতি দহটা বজাত গতিকে আজি ৰাতিপুৱাৰ পৰা আমাৰ ছটা বজাৰ পৰা আমাৰ আৰম্ভ হৈ গ'ল এই তিনি তিনিদিনীয়া কাৰ্যসূচী আমাৰ ইয়াত চলি থাকিব গতিকে আমি সকলোৰ কাৰণে বিশ্ব শান্তিৰ কাৰণে ধৰ্ম জাতি নিৰ্বিশেষে আমি সকলোৱে মিলা প্ৰীতিৰে যাতে আমি এক হৈ থাকি যাতে আমি থাকিব পাৰোঁ তাৰ কাৰণে আমাৰ সকলোৰ কাৰণে আমাৰ ইয়াত দুৱা হ'ব আমাৰ বুজুৰ্গসকলে ৰাতিপুৱাও দোৱা কৰিছে আৰু এই তিনিদিন আমাৰ তেখেতসকলে বায়ন কৰিব প্ৰত্যেক নামাজৰ পিছতে তেওঁলোকে বায়ন কৰিব যাতে আমাৰ মানুহখিনি কেনেকৈ আমাৰ কেনেকৈ ভাল দিশত যাতে কেনেকৈ আহি যাব পাৰে ভাল কামৰ কেনেকৈ আদেশ কৰিব পাৰে আৰু বেয়া কামৰ কাৰণে কেনেকৈ নিষেধ কৰিব পাৰে যিহেতুকে আমাৰ আমাৰ ইয়াত অসমতো এতিয়া আমাৰ বহুতৰ মেট্ৰিক পৰীক্ষা আহি আছে বহুতৰ ল'ৰা ছোৱালী আমাৰ হায়াৰ ছেকেণ্ডেৰী পৰীক্ষা আহি আছে আজিও ৰাতিপুৱা বুজুসকলে আমাৰ তেখেতসকলৰ কাৰণে দুৱা কৰিছে গতিকেলৈ এই তিনিদিনীয়া কাৰ্যসূচীৰ কাৰণে আমাৰ যিসকল আহিছে আমি যোৰহাটৰ আমি অতিথিপৰায়ণ আমি কৰিব লাগে যদি কেনেবাকৈ আমাৰ কিবা থাকি গৈছে আমি সকলোৰে কাৰণে আমি মাপ বিচাৰিছোঁ আমি যেনেধৰণে সুবিধা কৰিব লাগে ঠিক তেনেধৰণে হয়তো আমি কৰিব পৰা নাই গতিকেলৈ আপোনালোকে সকলোৱে দেখিছে যে এই টিউব পালৰ তলতেই বৰষুণৰ তলত তেখেতসকলে থাকি পেলাই গোটেই ৰাতি আপোনাৰ থাকি পেলাই তেওঁলোকে আল্লাহ আল্লাহ কৰিব জিকিৰ কৰিছে আল্লাহৰ কামত আপোনাৰ সকলো ধৰ্মপ্ৰাণ ব্যক্তিসকললৈ মিলিজুলি কামখিনি কৰি আছে এতিয়ালৈকে খুব সুন্দৰভাৱে পৰিচালনা হৈ গৈ আছে আৰু আমি আশা কৰিছো যাতে আৰু আমাৰ এই দুদিন আৰু আমাৰ যিটো কাৰ্যসূচী থাকিব এইটো আমাৰ সকলো দুৱাৰ বৰকত আল্লাহ তাবাৰুক্তাই আমাক সকলোৰে এই কামখিনি কাৰ্যসূচীখিনি সফল কৰিব বুলি আমি আশা কৰিলো যিহেতু ইয়াৰ যি পৱিত্ৰ দুৱা শেষৰ দিনা অনুষ্ঠিত হয় ইয়াত কিমান লোকৰ সমাগম ঘটাৰ আশা কৰিছে আপোনালোকে আচলতে আমি আগতে আমি দহ পোন্ধৰ বছৰ এনেকুৱা আমি ইস্তেমা আমি দেখি আছো আৰু যোৰহাটত আপোনাৰ পঞ্চল্লিছ বছৰৰ পিছতে আমাৰ এইখন এখন ইষ্টেমা হ'বলগীয়া হৈ গৈ আছে কিন্তু আমি আগৰ ইষ্টেমা আমি যিটো আমি দেখিছিলোঁ তাত আমাৰ যিদিনাখন আখেৰে যিটো দোৱা হয় সেই দুৱাত আপোনাৰ লাখ লাখ মানুহ হৈ যায় গতিকেলৈ সেইটো মানুহখিনি আমি একজেক্ট আমি ক'ব নোৱাৰোঁ দুই লাখেই হ'বনে তিনি লাখেই হ'ব আমি এইটো একজেক্ট ক'ব নোৱাৰোঁ গতিকে লৈ আমাৰ সেইটো লাখ লাখ মানুহ হৈ যাব কিন্তু আমাৰ যিটো পেণ্ডেল মূল পেণ্ডেল এই মূল পেণ্ডেলৰ ভিতৰত আমাৰ প্ৰায় পঞ্চাছ হাজাৰ মানুহ থকাৰ আমাৰ এইটো ব্যৱস্থা আছে কিন্তু এইখন এটা বৃহৎ আকাৰ এখন এখন পথাৰ আপোনালোকে জানে আপোনালোকে সুখী হ'ব যে এই পথাৰখনত অকল এইটো নহয় যে আমাৰ মুছলমান সম্প্ৰদায়ৰ মানুহসকলে আমাৰ মাতি দিছে সকলো সম্প্ৰদায়ৰ মানুহে আনকি আমাৰ আপোনাৰ কি কৰিছে আমাৰ হিন্দুসকলেও আহি পেলাই আমাৰ লগত একত্ৰিত হৈ পেলাই ৰাজহুৱা মিটিং কৰি পেলাই তেওঁলোকে এই মাটিখিনি আমাক ইউজ কৰিবৰ কাৰণে তেওঁলোকে দিছে গতিকেলৈ আমি উদ্যোক্তা হিচাপে তেখেতসকলক আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ সকলো সময়তে তেওঁলোকৰ আমাৰ প্ৰত্যেকটো কথা তেওঁলোকে সুধি গৈ আছে আৰু আমি তেওঁলোকৰ লগত আমি দুৱা কৰি পেলাই মই আপোনাৰ লগত আৰু কথা পাতিম যিহেতু অত্যন্ত এটা গুৰুত্বপূৰ্ণ কথা হিন্দু ধৰ্মাৱলম্বী লোকসকলেও কিন্তু এই যি তেখেত ইছলাম ধৰ্মাৱলম্বী ৰাইজৰ যি পবিত্ৰ অনুষ্ঠান এই অনুষ্ঠানটোত সকলোৰে সমৰ্থন আছে আৰু এই যি স্থানত যিখন পথাৰত আজি এই বৃহৎ অনুষ্ঠানটি অনুষ্ঠিত হৈছে যিটো আচলতে মণ্ডপটি মই যদি অকণমান দেখুৱাবলৈ অনুৰোধ জনাম মোৰ সতীৰ্থক যি বৃহৎ মণ্ডপ দেখিছে এই মণ্ডপতে প্ৰায় পঞ্চাছৰ পৰা এক লাখ ভক্ত ইয়াতে থাকিব পাৰিব আৰু যিহেতু এই মণ্ডপতেই যি ধৰ্মালোচনী সভা সেই সভা অনুষ্ঠিত হ'ব আৰু এই যি ইয়াৰ যিখন পথাৰ এই পথাৰখন কেৱল মাত্ৰ ইছলাম ধৰ্মাৱলম্বী ৰাইজৰে নহয় সকলোৱে ইয়াত সহযোগিতা কৰিছে মই যদি অকণমান সম্ভৱ হয় মই সেই দৃশ্য দেখুৱাম মই কিছু নিলগৰ পৰা আপুনি দেখিব কেও দিশে মানুহ আৰু ইতিমধ্যেই ডিব্ৰুগড় তিনিচুকীয়া শিৱসাগৰ গোলাঘাট আদি কৰি প্ৰতিখন জিলাৰ পৰা সকলো আহিছে আৰু মই এইখিনিতে এটা কথা উল্লেখ কৰিব লাগিব এই যিটো যি অনুষ্ঠান হয় ইয়াতে কোনো কিন্তু চান্দা সংস্কৃতি নাই বা কোনোৱে ইয়াতে আচলতে আমি সচৰাচৰ যি দেখোঁ যে এটা মণ্ডপ তৈয়াৰ কৰিবৰ কাৰণে কোনো এজন ব্যক্তিক দায়িত্ব দিয়া হয় তাৰ বিনিময়ত ধন দিয়া হয় কিন্তু তেনেধৰণৰ কোনো ব্যৱস্থা নাই সকলো নিজে শ্ৰম দানৰ নিজে শ্ৰম দান কৰে আৰু সেই শ্ৰমৰ বিনিময়ত সকলোৱে কিন্তু এই অনুষ্ঠানটো সাফল্যমণ্ডিত কৰে মই যদি সেই সেই পৰিৱেশটো দেখুৱাম কোনো লোকে যদি ইয়াতে কিছু টিপাল দিছে কোনো লোকে ইয়াতে খোৱাপানীৰ ব্যৱস্থা কৰিছে কোনো লোকে তেনেধৰণে আচলতে ইয়াতে যিসমূহ খাদ্যৰ প্ৰয়োজন হ'ব যিহেতু তিনিদিনকৈ ইয়াত লোক থাকিব সকলোৰে সকলো ধৰণৰ ব্যৱস্থা কৰিছে কোনেও কিন্তু তাতে তেওঁলোকে নাম উল্লেখ কৰা নাই নজনাকৈ ইয়াতে এই সামগ্ৰী প্ৰদান কৰি দিয়া প্ৰদান কৰে সকলোৱে আৰু সেয়াই তেওঁলোকৰ পবিত্ৰ আচলতে পবিত্ৰতা তাতেই লুকাই থাকে বুলি অৱগত কৰে মই মোৰ সতীৰ্থই গোটেই পৰিৱেশটো দেখুৱাইছে হাজাৰ হাজাৰ লোক ইতিমধ্যে আহিবলৈ আৰম্ভ কৰিছে যিহেতু বতৰ যদিও কিছু প্ৰতিকূল সেই বতৰেও কিন্তু বাধা দিব পৰা নাই আৰু ইয়াতেই ইয়াতেই কোনো ধনী দুখীয়াৰ কথা নাথাকে যে সকলোৱে সকলোৱে সমা সমসনত বহি ইয়াতেই যি আচলতে তেওঁলোকৰ ধৰ্মীয় অনুষ্ঠান নামাজৰ পৰা আদি কৰি সকলোতে অংশ ল'ব পাৰে মই এগৰাকী সিদ্ধাৰ্থাক দেখিছ আজি দেখিছোঁ আপুনিও ইয়াত উপস্থিত আছে ইতিমধ্যে কৈছে যে ইয়াতে হিন্দু ধৰ্মাৱলম্বী লোকসকলে যথেষ্ট সহযোগিতা কৰিছে দেখিছো যথেষ্ট লোকৰ সমাগম ঘটিছে আৰু বহু লোক আহিব বুলি ইতিমধ্যে কৈছে গোটেই কথাখিনি বৰ আচলতে মনটো ইয়ালৈ আহি পেলাই মোৰ বৰ পবিত্ৰ পবিত্ৰ ভাৱ এটা হৈছে আৰু আটাইতকৈ ভাল লাগিছে যে দগাঁও আচলতে মোৰ একদম আন্তৰিকৰ দগাঁও বুলিয়ে নহওক কাকজানৰ গোটেই অঞ্চলটো মই খেলি ধূলি ডাঙৰ হোৱা জেগা গতিকে মোৰ মৰমৰ ভাই হোঁহত আছে ককাইহঁত আছে সকলোৰে এটা খবৰ ল'বলৈ আহিলেও ইষ্টেমাখন পাতি পাতিছে আৰু কথাখিনি শুনি পেলাই ইমান ভাল লাগিলে যে ইষ্টেমা মানে হৈছে একত্ৰিত হোৱা আৰু একত্ৰিত হৈ পেলাই আমি সমাজ জীৱনত কেনেকৈ আচলতে জীয়াই থাকিব লাগে ইজনে সিজনক সহায় কৰিব লাগে শান্তিৰ বাতাবটৰ বৰণ আমি বৰ্তাই ৰাখিব লাগে এই কথাখিনি ইয়াতে আলোচনা হ'ব আৰু মানুহ কেনেকৈ মানুহৰ নিচিনাকৈ জীয়াই থাকিব লাগে এই কথাখিনি আলোচনা হ'ব দোৱা কৰিব সমগ্ৰ পৃথিৱীৰ মানুহৰ কাৰণে দোৱা কৰিব এইটো এটা এটা খুব আচলতে মনত একেবাৰে আনন্দৰ সৃষ্টি কৰিব পৰা এটা পৰিৱেশৰ সৃষ্টি হৈছে আৰু আটাইতকৈ ভাল লাগিছে এইটোৱেই কথা মই সুধিছিলোঁ যে ইমানবিলাক বাঁহ ইমানবিলাক ত্ৰিপাল ইমানবিলাক বয় বস্তু ক'ৰ পৰা আহিছে বোলে ইয়াত এখনো চান্দা বহি ইয়াত গোটোৱা নাই এটকা পইচাও ক'ৰ পৰা তোলা নাই যিবিলাক অঞ্চলৰ পৰা ৰাইজসকল আহিছে তেওঁলোকে নিজৰ নিজৰ শিবিৰ বনাই লৈছে নিজৰ নিজৰ শিবিৰত নিজৰ খোৱা ব্যৱস্থা কৰিছে সকলোবিলাক কৰিছে আৰু বেলেগ বেলেগ জিলাৰ পৰা যোৰহাট জিলাৰ পৰা বিভিন্ন কিমান চাৰি লাখমান কিমান বাঁহৰ ব্যৱস্থা কৰিছে এনেকুৱা ধৰণৰ আচলতে পৰিৱেশ সকলোতে দেখা নাযায় গতিকে মই আমাৰ যিহেতু মই এজন স্থানীয় ব্যক্তি আমি আমাৰ প্ৰত্যেকজনে আচলতে আলহী হিচাপে ইয়ালৈ আহিছে ইয়াত আমাৰ ক'ৰবাত সেৱা শুশ্ৰূষা কৰাত ভক্তসকলক ক'ৰবাত ভুল ত্ৰুটি সামান্য ৰৈ যাব পাৰে তাৰ বাবে সমূহ যোৰহাটবাসীৰ হৈ পেলাই আমি লগতে উদ্যোক্তাসমূহ মণ্ডলীৰ হৈও আমি স্থানীয় ব্যক্তি হিচাপে সকলোৰে ওচৰতে ক্ষমা প্ৰাৰ্থনা বিচাৰিছোঁ আগতীয়াকৈ যাতে কিবা যদি ভুল ভ্ৰান্তি হৈ যায় তেখেতসকলে ক্ষমা কৰে আৰু আশা ৰাখিছোঁ এই ইষ্টেমাখন অতি সুন্দৰভাৱে সাফল্যমণ্ডিত হওক শেষ হওক সুন্দৰভাৱে আৰু অন্তিম দিনালৈকে যাতে কোনো ধৰণৰ একদম সুন্দৰকে ভগৱানেও ঈশ্বৰেও বতৰ পানী ভাল কৰি দিয়ক আৰু সকলোৰে মানে আনন্দময় ভাৱে আমি যাতে গোটেই পৰিৱেশটো শেষ কৰিব পাৰো তাৰ কাৰণে ঈশ্বৰৰ ওচৰত আল্লাহৰ ওচৰত আমি প্ৰাৰ্থনা কৰিলো নিশ্চয়কৈ আপোনাকো ধন্যবাদ জনাইছো কৰ পৰা অহা হৈছে আপুনি কৰ পৰা আহিছে আপুনি লোকেল আপুনি স্থানীয় আপুনি কৰ পৰা আহিছে মই আহিছো যোৰহাট টাউনৰ পৰা যোৰহাট টাউনৰ পৰা কৰ পৰা অহা হৈছে ডিব্ৰুগড় ডিব্ৰুগড়ৰ পৰা আহিছে কালি আহি পাইছে হয় ৰাতি আহিছো ৰাতি আহি পাইছে কেনেকুৱা লাগিছে ধন্যবাদ জনাইছো মই আমি দেখুৱাই থাকিম এই তিনিওটা দিন ইয়াত আচলতে কিমান লোকৰ সমাগম ঘটিব সকলোৱে এটা সুন্দৰ মন লৈ আহিছে আচলতে আল্লাৰ নামতে তেওঁলোকে এই তিনিওটা দিন উৎসৰ্গা কৰিব ইয়াৰ পৰা তেওঁলোকে বহু জ্ঞান আহৰণ কৰিব আৰু সেই জ্ঞান যাতে সকলোতে বিয়পাই দিব পাৰে যি আচলতে শান্তি হজৰত মহম্মদৰ যি বাৰ্তা বাণী সেই বাণী যাতে সৰ্বত্ৰ বিয়াই বিয়পাই দিব পাৰে তাৰ কাৰণে কিন্তু সকলো আহি ইয়াত উপস্থিত হোৱা পৰিলক্ষিত হৈছে হয়